হ্যাপি লক্ষ্মী পূর্ণিমা গাইস, কি খবর আপনার? সাগর সকলে ভালে আছে আর মোরও খবর আপনার আশীর্বাদত একদম ভাল। আর দেখিছে ইপিনে দেউতা নারিকল কাটি আছে আর মাই চালি আছে পিঠাগুড়ি, কারণ কেঁচা লাড়ু বনাই ন আজি, আর মাই কেঁচা লাড়ু বনোয়া যোগাড় করলে। আর কেঁচা লাড়ু খাই কোনে কোনে ভাল পায় জানাবসুন দেই কমেন্টত। আর মায়ে পিনে পুরা বনাই আছে। আর আপনাদের কোনে কোনে ঘর বনালে বারো কেঁচা লাড়ু? লক্ষ্মী পূজাত তো বনায় প্রায়ভাগে, আর আমার ঘরতো বনায়ে মানে গাঁত। আর তারপিছতে ধুনিয়াকে ভরি হাত ধুই চাকিটো দি ললো আর ধুনিয়াকে লক্ষ্মী মা মানে ভরিখন আঁকিছো আপনাদের দেখাম রব। আগে চাকিখিনি চাই লোক আর একদম এনেকা লাগে না, একদম ভরির চাপটুয়ে যেন এনেকা লাগিছে যে ऊंचा है भवन ऊंचा मंदिर ऊंची है शान मैया तेरी झुके बादल भी तेरे पर्वत पे लगे शैया तेरी। আৰু সোনকালে শৰাই ভাঙিব লাগিব যিহেতু, সেইবাবে আমি সকলোৱে ধুনীয়াকে সেৱা কৰি লৈছোঁ লক্ষ্মীমাৰ ওচৰত। আৰু দেউতা বিকি থকাৰ বাবে সোনকালে হ'ল বাৰু, মানে অইন বছৰতো বহুত বেছি দেৰিকৈ ভাঙো, 7টা-8টা বাজি যায়, কিন্তু এইবাৰ 6টা বজাতে। আৰু লৈ ললো প্ৰসাদ খাই লও দিয়ক এতিয়া ন। আৰু এইটো দিছে মালিকনী আণ্টিয়ে, আমি যেনেকৈ কেঁচা লাড়ু বনাইছো মালিকনী আণ্টি তেনেকেই চাউলৰ পিঠা মানে চাউলৰ গুড়ি আৰু যিটো কি কয় নাৰিকল আৰু চেনি সেনেকৈ মিলাই অলপ পনীয়া টাইপ কৰি দিছে। আমাৰ খালি টেষ্টিয়ে লাগিছে আৰু দেই। হাই গাইস, কেনেকুৱা খবৰ? ফাটাফাটি আজি মেখেলা চাদৰ পিন্ধো, কেনেকুৱা লাগছে সেইটো কব? সেইদিনাখনে মই কি মেক পিন্ধি দিছিলো আৰু আজি মই বেলেগ কুকুৰা, কেনেকে লাগছে কব কমেণ্টত। সো গাইস, ঘৰৰ কাম গোটেইখিনি হৈ গ'ল আৰু এতিয়া যাবলৈ ওলাইছোঁ এই জেগালে। এতিয়া আছে নে গম নাপাওঁ, গৈ চাওঁ, যদি আছে ক'ত যাওঁ গম পাবই। ভিডিঅ'টো একদম শেষলৈকে চাই থাকক। আৰু আজি ইন্ট্ৰ'টো দিয়া নাই কাৰণ গাটো ইমান এটা ভাল নহয়, তথাপিও ভিডিঅ'টো কৰিলোঁ আৰু। চ' চাই থাকক ক'লে কোনো যাওঁ। আৰু এতিয়া বাজে ৰাতি 8টা, চ' চাই থাকক ওলাই যাম। আৰু ৰেডি চেডি হৈ লৈছোঁ ধুনীয়াকৈ। আৰু এইপিনে আহি পালোঁ আমি লক্ষ্মী মন্দিৰত, আহি কেনে লক্ষ্মী মন্দিৰ ওলাম আলহৰ একদম পৰিস্থিতি দেখিছে, ধুনীয়াকৈ পিছফালে নাম গাই আছে আৰু ইমান ধুনীয়াকৈ সজাইছে। আৰু এবাৰ দুৰ্গা পূজা যেনেকৈ হৈছিল তেনেকেই আছে, খালি ফ্ৰণ্টৰ গেটটোৰ ডিজাইনটো অলপ চেঞ্জ কৰিছে। আৰু ভিতৰটো চাওক ইমান ধুনীয়াকৈ সজাইছে, ব'লক ভিতৰলৈ যাওঁ।
আৰু এটো সাগম বেলতলাৰ লক্ষী মন্দিৰটো ইমান ধুনিয়া হয়নে ওচৰ পা সাগ ইমান ধুনিয়া লাগিলে গৈ বহুত বেছি ভাল লাগিলে আৰু ৰাতি 10টা বজাতহে ভোগ দিব হেৰি নৰখিলোঁ অকল নামটো চালোঁ আৰু নামটো আপোনালোকেও চাওকচোন ইমান ধুনীয়া নাম মানে শুনি বহুত ভাল লাগে কিন্তু বেছি টাইম ৰখিব নোৱাৰোঁ কাৰণ তাৰপৰা অলপ আমাৰ দূৰ হৈ যায় ঘৰটো সেইবাবে ঘৰলৈ গুচি যাব লাগিব সোনকালে আৰু ভিডিঅ'টো বেছি দীঘল নকৰোঁ কাৰণ অলৰেডি বহুত বেছি দীঘল হৈ গৈছে চ' আজিলৈ আহিছোঁ।